What's up guys, welcome back to my YouTube channel MRIGANAYAN Vlogs. Azimur video to more potom mane topic to hoise moi etia ghoruake ami jodi farming koribole hoy tar podokhep lak hoise amar kenoka byabostha ami loipina je mane agbahibo parun je pig farming koribo karone etia potom kotha tu hol ami pig farming koribo gole potom obosthat amar potom lage goral আৰু গাহৰি কিটা চাব লাগে যে ভাল গাহৰি হয়নে কেনেকুৱা ধৰণৰ গাহৰি যে নুম থকা নুম নথকা তাৰ ওপৰত বহুত কথা আহি পৰে আৰু মই দেখাম আপোনালোকক মোৰ গাহৰি কিটা মই ফার্মিং মই কৰি আছো আৰু লগতে মোৰ ফার্মিংৰ লগতে মোৰ আপোনালোকৰ লৈ দিয়া ভিডিঅ' বিলাক আপোনাক মৰম চেনে যদি আদৰি লয় মই আৰু আপোনাকক ভিডিঅ' দি যাবলৈ অকণমান চেষ্টা কৰিম ফার্মিংৰ প্রতিটো ক্ষেত্রত প্রতিটো মুহূর্ততে আমি কেনে ধরনে মানে ঘরুয়াকে ফার্মিং কৰিব পাৰো কম খৰচতো আমি বনাও পাৰো নিজৰ এটা ভাল জীৱিকা উপার্জন আমি কৰিব পাৰো আৰু তাৰ ক্ষেত্রত আমি যদি ভাল এটা পদক্ষেপ ল'ব পাৰো যে আমি এলাহ কৰিব নালাগে যে যিকোনো এটা কাম আমি হাতত ল'লে যে এটো আমি ইমান পার্ট টাইম আমি কৰিব লাগে যেনে পার্ট টাইম আমি জব কৰি আছো তেনেকুৱা এটা ক্ষেত্রত আমি ল'ব পাৰো আপোনালোকে হৰুহা কথাবিলাকত আপোনালোকে যদি গুৰুত্বটো বেছিকৈ দিয়ে যে আমি আজি প্ৰথম ঘৰুৱাকৈ যদি এনেকৈ গাহৰি ফাৰ্ম এখন যদি ঘৰতে অকণমান ভালকৈ ভাল ধৰণে যদি বনাই ল'ব পাৰোঁ আৰু তাৰ ওপৰত যদি আমি যদি ভাল এটা বা জীৱিকা উপাৰ্জন হয় সেইটো ক্ষেত্ৰত আমি যদি নিজক এটা ধাৰণা আমি আনি লওঁ সেইটো আমি যদি কৰ্মযোগেদি যদি দেখাব পাৰোঁ তেতিয়াহ'লে সেইটো বেছি ভাল হয় কাৰণ আমি প্ৰতিটো ক্ষেত্ৰত কৰ্মই আমাৰ ধৰ্ম কিন্তু সেই কথাটো প্ৰতিটো মুহূৰ্ততে আমাৰ আহি পৰিব কাৰণ আমাৰ যেতিয়া আমি কিবা এটা কাম হাতত ল'বলৈ হয় সেই কামটো আমি তাৰপাছত আমাৰ সেই কামটো ফল আমি পাছতহে পাম ফাইনেলি মোৰ গাহৰিকেইটা এনেকৈ ঘূৰি আছে আৰু সিহঁতক ইমান এতিয়া ডিষ্টাৰ্ব নিদিওঁ অকণমান মই সিহঁতক দানা দি মেলি পাত্ৰবিলাক অকণমান চাফ চিকুণকৈ ৰাখিছোঁ জেগাবিলাক মানে চাফ কৰাৰ পাছতো সিহঁতি একেডোখৰতে হাগে বা যিডোখৰত আমি দিয়া হয় যিডোখৰত হেৰি কৰা হয় সেইডোখৰতে সিহঁতি হগামোটাটো কৰে আৰু এনেকৈ শুই আছে পুৱা পূৰা চাফ চিকুণকৈ ৰাখি থ'লে আপোনাৰ কি হয় প্ৰথম অৱস্থাৰ পৰা আপোনালোকে যদি সৰুৰ পৰা চাফ চিকুণকৈ ৰাখে তেতিয়া সিহঁতিও গাহৰিবিলাকো চাফ চিকুণেই হয় এতিয়া মোৰ পোৱালি গাহৰিকেইটা কি হৈছে মানে সিহঁতি ছাইডকেইটা পাৰকেইটা ভাঙি দিলে আৰু এনেও ফুটাবিলাক পাই পাই মানে তাইদি ওলাই ওলাই গৈছে বাহিৰতো এনেকুৱা দুটামান এনেকৈ ৰাখি থোৱা আছে আৰু এনেকৈ অলপ মানে চফাকৈ ৰাখিলে আপোনাৰ বাহিৰা বা চিকটিবিলাকো অকণমান যদি মেইনটেইন কৰি ৰখা হয় তেতিয়া মানে অকণমান গাহৰিকেইটা প্ৰায় পটককৈ ইমান বেমাৰ আজাৰটো নহয় আৰু পৰাপক্ষত মানে কি হয় যিটো আমাৰ এনেকুৱা চাৰিকাষটো থাকে যিটো ঘৰত আপোনালোকে বনাব গঁৰালটো তাৰ চাৰিকাষটো অলপ যিমানটো পাৰে আপোনালোকে চাফকৈ অকণমান ৰাখিব লাগে আৰু ইয়াৰ পৰাই কি হৈছে ই পোৱালিকেইটাকতো মই প্ৰায় অকণমান এৰিয়ে থোৱা হৈছিলে অকণমান মানে জেগাডোখৰ আহল বহল আছিলে সিহঁতি ফুটা মানে যিডোখৰ বাট পাইছে সেইডোখৰেদি হুঙাই দি হকি অকণমান চৰেগৈ আকৌ আহি মাকৰ গাখীৰ খাই আহি থুলমূলকৈ মানে এনেকৈ অকণমান দেখাই দিছোঁ আজি অকণমান ব্লগিঙো কৰিছিলোঁ অকণমান সৰু হোৱাকৈ তাৰ যিটো পাৰোঁ আৰু তাৰ সেইটোকে অকণমান ৰাখি পিনে বনাই দিছোঁ ভিডিঅ'টো আৰু পূৰা টোপনি নিদ্ৰা হৈ আছে আৰু এতিয়া অকণমান আৰু অকণমান সময় পাছত সিহঁতক প্ৰায় দুঘণ্টামানৰ পাছত আৰু এবাৰ দানা দিম দানা দি মেলি ময়ো আজৰি হ'ব লাগিব আৰু যিবোৰ আপোনালোকে পাত্ৰবিলাক সেইবিলাক সদায় আপোনাৰ অকণমান পৰাপক্ষত চাফ চিকুণকৈ এনেকৈ মটৰ পানীয়ে ধুই মেলি সদায় ৰাখিব লাগে আৰু পানী থকা ছাইডবিলাক সদায় আগৰ পানীখিনি পেলাই দিব লাগে সিহঁতে পানী লাগে পানী দি থাকিব লাগে মাজে মাজে পানী খোৱা সময়ত পানী দি থাকিব লাগে আৰু মই এতিয়া অকণমান এনেকৈ আছোঁ আৰু প্ৰায় কচু ইমান আছেগৈ আৰু অলপ সময় আৰু লাগিম আৰু লাগি মেলি মই গা পা ধুই অকণমান আজৰি হ'ম তাৰপাছত আৰু ইমান নাই আৰু যিমানটো পাৰোঁ আপোনালোকক দেখাই যাম অলপ ইফালেও আছে মোৰ গাহৰি গাহৰিজনী আছে এইফালে মোৰ ঘাইটো অকণমান ৰাখোঁ অকণমান আঁতৰত ৰাখিছোঁ এইটো বান্ধাইতে আছে অকণমান চাফ চিকুণকৈ ৰখা হৈছে আৰু সি এনেকৈ শুই আছে আৰু এতিয়া আৰু ঘৰুৱাকৈ কামবিলাক মানে এনেকৈ কৰি আছোঁ আৰু যিমানটো আগবাঢ়িব পাৰোঁ আগবাঢ়ি গৈ থাকিম আৰু
কৰিবলগীয়া কামবিলাকো যদি হাতত লওঁ, যে কিবা এটা কাম যদি আমি হাতত লওঁ যে ফাৰ্মিঙে কৰিম বা কিবা এটা কামেই কৰিম, সেইটো হাতত লোৱাৰ পাছত কেতিয়াও মানে এলাহ কৰিব নালাগে। এতিয়া মই যিটো আপোনালোকক দেখালোঁ যে গাহৰিকেইটা মই এনেকৈ ইমান চফা চাফ চিকুণকৈ ৰাখোঁ, কিন্তু সেইটো হ'ল আমাৰ ফাৰ্মিং কৰিবলৈ গ'লে যিটো আমাৰ মানে পদক্ষেপ ল'ব লাগে, যে এনেকুৱা বায়ো ছিকিউৰিটি বা মেইনটেইন কৰি ৰাখিব লাগে, যিবোৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি পিনে সকলো ক্ষেত্ৰতে মানে এনেকৈ গাহৰি ফাৰ্মিং কৰে বুলি মই ভিডিঅ'বিলাক চাই অকণমান থুলমূলকৈ গম পাওঁ। আৰু ময়ো এইবিলাকৰ ক্ষেত্ৰত মই প্ৰশিক্ষণ লৈ থকা নাই, আৰু বিশেষ মানে এতিয়া কি হয় অকণমান টাইম মেনেজ কৰি হ'লেও মানে এনেকৈ প্ৰথম অৱস্থাৰ পৰা অকণমান লাগিছোঁ, ফাৰ্মিং নতুনকৈ শিকি আছোঁ, নিজেও শিকি আছোঁ, আৰু ভিডিঅ'বিলাক চায়ো আপোনালোকৰ ফালৰ পৰা অকণমান জানিছোঁ। যিমানটো পাৰোঁ সিমানটো মই পৰাপক্ষত চেষ্টাটো কৰি আছোঁ, আৰু লাহে লাহে আৰু অলপ মই আগবঢ়াই নিম। আৰু ফাৰ্মিঙৰ লগতে মই থুলমূলকৈ মানে অকণমান যিমানটো আপোনালোকৰ লোকেল হওক য়ৰ্কশ্বায়াৰ হওক সেইবোৰ মানে এতিয়ালৈকে ওলোৱা নাই মোৰ পোৱালি য়ৰ্কশ্বায়াৰ, কিন্তু লোকেলৰ পোৱালি ওলাইছে। যিকেইটা পোৱালি ওলাইছে সেইকেইটা এতিয়া মোৰ দুমাহ হ'বই আৰু বিকিবও পৰা হৈ আছে। আৰু আপোনাৰ গাহৰি মানে এনেকুৱা কি হয় গাহৰি ক্ষেত্ৰত, আপোনাৰ যদি আপুনি ফাৰ্মিং কৰে, ভালকৈ যদি ফাৰ্মিং কৰে, আপোনাৰ বায়ো ছিকিউৰিটি মেইনটেইন কৰে, যদি আপোনাৰ বেমাৰ আজাৰ বেলেগ এৰিয়াৰ অঞ্চলত হৈ আছে, আপোনাৰ জেগাডোখৰ যদি ভাল এটা সুৰক্ষিত কৰি ৰাখে, তেতিয়া আপুনি গাহৰি ডেফিনেটলি আপুনি এনেকুৱা এটা নহয় যে গাহৰি বেমাৰ আজাৰ হ'ব, কিন্তু আপোনাৰ জেগাডোখৰ যদি মানে চাফকৈ ৰখা হয়, একচুৱেলি যিমানটো আপোনালোকে পাৰে ৰাখিব বিচাৰিলে, ভাল এটা যদি বায়ো ছিকিউৰিটি ৰাখি দি আপোনালোকে মেইনটেইন কৰে, তেতিয়াহ'লে প্ৰতিটো ক্ষেত্ৰতে আপোনালোকে গাহৰি ভাল এটা উপাৰ্জন আছে, আৰু এইটো ক্ষেত্ৰত আপোনালোকে আগবাঢ়ি যাব পাৰে। লাহে ধীৰে হ'ব, মানে ইমান টাইম খৰ্দ নহয়, কিন্তু এইটো আপোনালোকে ভাল এটা মানে হেৰি হয়, পদক্ষেপ হয়, মানে এনে ঘৰুৱাকৈও আপোনালোকে এই ৰাখি এনেকৈ যিকোনো ক্ষেত্ৰতে মানে আপোনালোকে ঠাই এডোখৰ ভাল পৰিষ্কাৰকৈ ৰাখি এনেকৈ বনাই ল'ব পাৰে। এতিয়া কথাটো হ'ল যে আমাৰ পৰিৱেশবিলাক প্ৰথম চাই ল'ব লাগিব, যে পৰিৱেশবিলাকত কিছুমান খাপ খাব পাৰিবনে নোৱাৰে গাহৰি। প্ৰতিটো গাহৰি মানে আমাৰ এতিয়া প্ৰায় গাঁৱত প্ৰথম অৱস্থাৰ পৰা লোকেল গাহৰিয়ে পোহে, আৰু মই লোকেলেই সেইকাৰণে প্ৰথম পোৱালি উলিয়াইছোঁ, আৰু এজনী মই য়ৰ্কশ্বায়াৰ আনি থৈছোঁ। আৰু প্ৰথম চাই লৈছোঁ যে য়ৰ্কশ্বায়াৰ পোৱালি মানে বেলেগে আনি প্ৰডাকশ্যন উলিয়াব পাৰিছে, সেইকাৰণে ময়ো য়ৰ্কশ্বায়াৰ পোৱালি এটা আনি ল'লোঁ, আৰু সেই পোৱালিটো এতিয়া প্ৰায় 5 মাহত ভৰি দিছে। আৰু সেই 5 মাহ ভৰি দিয়াৰ সময়লৈকে এতিয়ালৈকে মোৰ অকণো ডিষ্টাৰ্ব হোৱা নাই। আৰু মই এইটো চাই লৈছোঁ যে পৰিৱেশত যেতিয়া লোকেল গাহৰিও প্ৰডাকশ্যন হৈছে আৰু য়ৰ্কশ্বায়াৰ প্ৰডাকশ্যন হোৱাৰ পিছত একো এটা এফেক্ট হোৱা নাই, সেইকাৰণে মানে মই ভাবিলোঁ যে য়ৰ্কশ্বায়াৰ পোৱালিও আনি অলপ পুহিব পাৰিম। সেই তাৰ ওপৰতো মই অকণমান আনি চাইছোঁ, এতিয়া মই যিমানটো পাৰোঁ তেনেকৈ অকণমান মেইনটেইন কৰি আছোঁ আৰু মেইনটেইন কৰি যাম, পাছলৈও অকণমান ভালকৈ ৰাখিবলৈ চেষ্টা কৰিব লাগিব। মই এতিয়া টিং দি থৈছোঁ, বেক চাইডে দেখি আছে, এই টিংবিলাক অতাই পকা কৰিম, ফ্লৰটো বা পকা কৰিয়ে থোৱা আছে, সদ্যহতে যিমানটো পাৰোঁ সেইটো মই দি থৈছোঁ আৰু। আৰু এতিয়া মোৰ ভিডিঅ'বিলাকত আপোনালোকে চাই আছে, যিমানটোলৈকে পায় সিমানটোলৈকে চাই থাকিব, আৰু মোৰ ভিডিঅ'বিলাক আহিবলগীয়া ভিডিঅ' আপোনালোকক মই দেখাই যাম, দি যাম। আৰু লগতে মোৰ ইউটিউব চেনেলটো হ'ল মৃগনয়ন ব্লগছ বুলি আছে, ইয়াৰ লগতে কাষতে থকা বেল আইকনটো দবাই দিব, ছাবস্ক্রাইব কৰি দিব, মানে নতুনকৈ মই কৈছোঁ আকৌ এবাৰ, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব, কাষত থকা বেল আইকনটো দবাই দিব। আৰু ধন্যবাদ, ইয়াকে কৈ মই মোৰ ভিডিঅ'টো